বিতৰ্কিত দীপিকাৰ আন এক সাঞ্চল্যকৰ খবৰ দীপিকাই ৰণবীৰৰ হৈতে বিবাহত আবদ্ধ হোৱাৰ পূৰ্বে ছয়জন পুৰুষৰ হৈতে কৰিছিল ডেটিং আজি জানুৱা হওক কোন আছিল সেই কেজন যুৱক ৰণবীৰ সিংৰ হৈতে বিবাহত আবদ্ধ হোৱাৰ পূৰ্বে দীপিকা পাদুকণৰ নাম বহু বিখ্যাত সেলিব্ৰিটিৰ হৈতে জড়িত আছিল এই নামবোৰত অভিনেতাৰ পৰা আৰম্ভ কৰি ক্ৰীড়াবিদ মডেললৈকে বহুত নাম অন্তৰ্ভুক্ত আছিল কোৱা হয় যে দীপিকাই বলিউডৰ ডাঙৰ ব্ৰেক পোৱাৰ আগতে অভিনেতা নিহাৰৰ লগত ডেটিং কৰিছিল 2005 চনত অভিনয় বিদ্যালয়ত দুয়োৰে লগ হৈছিল আৰু দুয়োজনে তিনি বছৰ ধৰি লিভ ইন ৰিলেশ্যনত সময় কটাইছিল কেইবছৰমানৰ আগতে নিহাৰে গায়িকা নীতি মোহনৰ সৈতে বিবাহপাশত আবদ্ধ হয় উপেন পেটেলৰ সৈতেও দীপিকা পাডুকনৰ নাম জড়িত আছিল অৱশ্যে দুয়োৰে কোনোৱে এই সন্দৰ্ভত আনুষ্ঠানিকভাৱে নিশ্চিত হোৱা নাছিল সংবাদ মাধ্যমৰ বাতৰিত অভিনেতা মুজামিল ইব্ৰাহিম আৰু দীপিকা পাডুকনক দম্পতী বুলি আখ্যা দিয়া হৈছিল কিন্তু এই দুয়োৰে সম্পৰ্ক বেছিদিন টিকি থাকিব নোৱাৰিলে কিছুদিন ইজনে সিজনৰ লগত ডেটিং কৰাৰ পিছতে দুয়োজনে মুভ অন কৰিলে ক্ৰিকেটাৰ ইবৰাজ সিঙৰ সৈতে ৰাজহুৱা অনুষ্ঠানত দেখা পোৱাৰ পিছত তেওঁলোকৰ প্ৰেমৰ খবৰ এক চাঞ্চল্যৰ সৃষ্টি কৰিছিল বহু ৰাজহুৱা স্থানত দুয়োকে একেলগে দেখা পোৱা গৈছিল অৱশ্যে এই সম্পৰ্কক লৈ দুয়োপক্ষৰ পৰা কোৱা হৈছিল যে দুয়োজনে ইজনে সিজনৰ ভাল বন্ধুহে আছিল বিজয় মালিয়াৰ পুত্ৰ সিদ্ধাৰ্থ মালিয়াৰ পুত্ৰ আৰু দীপিকা পাডুকনৰ প্ৰেমৰ খবৰ ইণ্টাৰনেটত বিয়পি পৰিছিল বহুবাৰ দীপিকাক সিদ্ধাৰ্থৰ সৈতে আই পি এলতো দেখা পোৱা গৈছিল সিদ্ধাৰ্থই দীপিকাৰ জন্মদিনটো ধুমধামেৰে উদযাপন কৰিছিল ৰণবীৰ কাপুৰ আৰু দীপিকা পাডুকনে দীৰ্ঘদিন ধৰি ইজনে সিজনৰ সৈতে ডেটিং কৰি আছিল দীপিকায়ো ৰণবীৰৰ নাম টেটু কৰিছিল যদিও আজি দুয়োজনে নিজৰ সংগীৰ সৈতে সুখী খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি